আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ বেঞ্চাৰ স্কুলৰ এটা গুৰুত্বপূৰ্ণ খবৰ। বিশেষকৈ আমাৰ হাজাৰ হাজাৰ বেঞ্চাৰ শিক্ষকে কি আপত্তি কৰিছে অসম চৰকাৰৰ লগত, সেয়া নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি একেলগে ভিডিঅ'টো চাই থাকিব। আৰু আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলৰ। সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিছে, সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ, কাইণ্ডলি সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু 40 বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰী যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। আৰু উপলব্ধ কৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীসকলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছে। আমাৰ এখন নিউজ পেপাৰত গুৰুত্বপূৰ্ণভাৱে ইয়াত আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰী এটা বিষয়ে উল্লেখ কৰিছে। ইয়াত তেখেতসকলে উল্লেখ কৰিছে যে পবিত্ৰ ঈদ উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাক শুভেচ্ছা জ্ঞাপন আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীৰ ফালৰ পৰা। তেখেতসকলে এটা গুৰুত্বপূৰ্ণ শুভেচ্ছা জ্ঞাপন কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক। বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ বেঞ্চাৰ স্কুলৰ সমস্যাখিনি সমাধান কৰিম বুলি কথা দিছে, যদিও আজি পৰ্যন্ত তেখেতসকলে সমস্যা কৰি সমাধান কৰিবলৈ সক্ষম হোৱা নাই। আৰু সেই আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীসকলে পবিত্ৰ ঈদৰ দিনা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰিছে। ইয়াত এইদৰে আমাৰ নিউজ পেপাৰখনত লিখিছে হেডলাইনত, আজি সকলো টুকি খালী ফেটত নামাজে পঢ়িব হাজাৰ হাজাৰ বেঞ্চাৰ শিক্ষক। বিশেষকৈ ঈদৰ উপলক্ষে আমাৰ হাজাৰ হাজাৰ বেঞ্চাৰ শিক্ষকসকলে এতিয়া খালী চকুৰে তেখেতসকলে নামাজ পঢ়াৰ কথা ইয়াত উল্লেখ কৰিছে। খুবেই এটা বেদনাদায়ক খবৰ আমাৰ বেঞ্চাৰ স্কুল শিক্ষক কৰ্মচাৰীসকলৰ কাৰণে। তেখেতসকলে অৰ্থ বছৰে তেখেতসকলে আজি পৰ্যন্ত বেঞ্চাৰ শিক্ষক কৰ্মচাৰী হৈয়ে আছে। তেখেতসকলক অসম চৰকাৰে বাৰম্বাৰকৈ তেখেতসকলক যিখিনি প্ৰতিশ্ৰুতি দিছে, সেই প্ৰতিশ্ৰুতিৰ পৰা তেখেতসকলক প্ৰতাৰণা কৰি আহিছে। আৰু সেইবাবে আমাৰ বেঞ্চাৰ স্কুল শিক্ষক কৰ্মচাৰীসকলে আজি ঈদৰ দিনতো তেখেতসকলক বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জ্ঞাপন কৰি, যাতে নেকি আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীসকলক অতি সোনকালে উদ্ধাৰ কৰে সেয়ে তেখেতসকলে আশা কৰিছে। আৰু তেখেতসকলে আজি সেইটো কথা দুখ প্ৰকাশ কৰিছে যে যিহেতু আজি ঈদৰ দিনত তেখেতসকলে কালি ফেটে নামাজ পঢ়িব লগাত তেখেতসকলে খুব উজাৰিছে অসম চৰকাৰক। আৰু সেয়ে নিশ্চয়কৈ মই আপোনালোকৰ লগত বিতংকৈ শ্বেয়াৰ কৰিম, আপোনালোকে স্ক্ৰিপ্টৰ ভিডিঅ'টো চাই থাকিব। আৰু ইয়াৰ পাছত উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মিছলীয়া চৰ্দাৰ আইকা শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ আমাৰ বিশেষকৈ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ ফালৰ পৰা মুখ্যমন্ত্ৰী আৰু শিক্ষক শিক্ষামন্ত্ৰীক মিছলীয়া পৰা আখ্যা প্ৰদান কৰিছে তেখেতসকলে, কিয়নো তেখেতসকলে আমাৰ বেঞ্চাৰ স্কুলৰ সমস্যাবিলাক বিজেপি চৰকাৰ অহাৰ লগে লগে বেঞ্চাৰ স্কুলৰ সমস্যা নাথাকিব আৰু বেঞ্চাৰ স্কুলৰ প্ৰতিটো সমস্যা সমাধান কৰাৰ তেখেতসকলে প্ৰতিশ্ৰুতি দিছিলে, কিন্তু আজি পৰ্যন্ত তেখেতসকলে এই প্ৰতিশ্ৰুতি পালন কৰিবলৈ সক্ষম নহ'ল। আৰু সেইবাবে আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ ফালৰ পৰা মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মিছলীয়াকে প্ৰদান কৰিছে। আৰু ইয়াৰ পাছত লিখিছে যে সমগ্ৰ দেশৰ লগতে খাইলৈ বৰ ৰাইজত উলহ সমালহেৰে ঈদ উজ্জোহা উদযাপন কৰা হ'ব। আৰু সেই উপলক্ষে ইছলামধৰ্মী লোকসকলে ঈদগাহৰ সমূহীয়া নামাজত অংশগ্ৰহণ কৰিব। আৰু ঈদজোহা উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনৰ ইছলাম ধৰ্মাৱলম্বী জনসাধাৰণক শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু বিশেষকৈ আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ পালৰ যিসকল আমাৰ মুছলিম ধৰ্মাৱলম্বী লোক আছে তেখেতসকলে ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছে মাননীয় মুখ্যমন্ত্ৰীগৰাকীক। আৰু মাননীয় মুখ্যমন্ত্ৰীগৰাকীক তেখেতসকলে সেইকাৰণে মিছলীয়া আখ্যা প্ৰদান কৰিছে যিহেতু তেখেতসকলে তেখেতসকলৰ কাৰ্যকালত বেঞ্চাৰ স্কুলৰ সমস্যাবিলাক সমাধান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে। যিদিনাই বিজেপি চৰকাৰ গঠন হ'ব সেইদিনাই তেখেতসকলৰ সমস্যা সমাধান কৰি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে, কিন্তু আজি পৰ্যন্ত সেই প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ কাৰণে আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ কোউপজাৰী মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক মিছলীয়া আখ্যা প্ৰদান কৰিছে। আৰু ইয়াৰ পাছত উল্লেখ কৰিছে যে কাইলৈ ৰাজ্যৰ ইছলামধৰ্মী লোকসকলে উলহ মালহেৰে পালন কৰিব পবিত্ৰ ঈদ। ইপিনে ৰাজ্যখনৰ জ্বলন্ত সমস্যাৰূপে স্বীকৃত বেঞ্চাৰ শিক্ষা অনুষ্ঠান কৰ্মকৰ্তা প্ৰায় 20,000 শিক্ষক শিক্ষয়িত্ৰীৰ 800+ হ'ল ধৰ্মীয় সংখ্যালঘুৰ সম্প্ৰদায়। আৰু বিগত 25-30 বছৰ ধৰি সম্পূৰ্ণ বিনা বেতনে পাঠদান দি আৰ্থিক দৈন্যতাৰ পৰি সৰ্বস্ত হৈ ফৰিছে সেই দুৰ্ভাগ্য শিক্ষকসকল। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু ইয়াত উল্লেখ কৰিছে যে 20,000 শিক্ষক কৰ্মচাৰীৰ ভিতৰত প্ৰায় 8,000 শিক্ষক কৰ্মচাৰী হৈছে সংখ্যালঘুৰ সম্প্ৰদায়। আৰু তেখেতসকলৰ যিটো পবিত্ৰ ঈদ, সেই উপলক্ষে তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ অনুৰোধ জনাইছে যাতে নেকি আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষকৰ সমস্যাটো অতি সোনকালে সমাধান কৰি দিয়ে। কাৰণ যিহেতু তেখেতসকলে আজি 25-30 বছৰৰ সম্পূৰ্ণ বিনা বেতনে তেখেতসকলে পাঠদান কৰি আহিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলক। আৰু সেই এই পাঠদান কৰি অহা শিক্ষকসকলক আজি পৰ্যন্ত মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে হওক তেখেতসকলে এখনো এটা ভাল খবৰ দিব নোৱাৰাৰ কাৰণে আমাৰ এই বেঞ্চাৰ স্কুল শিক্ষক কৰ্মচাৰী এই ঐক্য মঞ্চই আমাৰ অসম চৰকাৰক খুব উজাৰিছে। আৰু ইয়াৰ পাছত ইয়াত উল্লেখ কৰিছে যে চৰকাৰ চৰম প্ৰধাৰণা বলি হৈ এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে মানৱ সম্পদ গঢ়া দিয়া শিক্ষকসকলৰ। আৰু চৰকাৰৰ কোনো আঁচনিয়ে দুখী পোৱা নাই
জীৱশ্ৰেষ্ঠ বৃত্তি শিক্ষাৰ লগত জড়িত এইসকলক তেওঁলোকৰ পৰিয়ালত নাই ঈদৰ কোনো আনন্দ আৰু পৰিয়ালৰ কণ কণ ল'ৰা ছোৱালী নতুন কাপোৰ দিয়াটো আৰু দূৰৰে কথা ঈদৰ দিনত খাবলগীয়া আজি খাবলগীয়া ঈদৰ দিনা যিখিনি প্ৰয়োজন সেইখিনি সামগ্ৰীও তেখেতৰ কিনিব পৰা অৱস্থাত নাই বুলি ইয়াত উল্লেখ কৰিছে বিশেষকৈ। আৰু ইয়াত নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে কুৰ্মা পেলোৱা মোৰবা খাজা খিচমিচ খৰিফ বাদাম ফাপৰ আদি কিনিবলৈ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী পকেটত ফুঠা কৰি নাই বুলি অভিযোগ তুলি মাননীয় মুখ্যমন্ত্ৰী ডাক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগুক মিছলীয়া চৰ্দাৰ বুলি এই অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ কঠোৰ ভাষাৰে সমালোচনা কৰে। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰীসকলৰ কাৰণে, যিহেতু আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰীসকলৰ 20,000ৰ ভিতৰত প্ৰায় 8,000ে হৈছে সংখ্যালঘু সম্প্ৰদায়ৰ লোকৰ। আৰু তেখেতসকলৰ যিহেতু পবিত্ৰ ঈদ আহিছে আৰু সেই পবিত্ৰ ঈদত তেখেতসকলৰ যিখিনি সামান্য এটা খৰচ, সেইখিনি খৰচ বহন কৰিবলৈ তেখেতসকলৰ হাতত কোনো আৰ্থিকৰ অৱস্থা নাই বুলি তেখেতসকলে উল্লেখ কৰিছে। টকাৰ অভাৱত তেখেতসকলে যিখিনি ল'ৰা ছোৱালীক সেই বিহুৰ সময়ত নতুন কাপোৰ দিব লাগে সেইখিনিও দিব নোৱাৰে। আৰু সেই নতুন কাপোৰটো বাদ খুলি তেখেতসকলৰ ঈদৰ দিনা যিখিনি তেখেতসকলৰ কাৰণে বিহুৰ কাৰণে যিবিলাক খাদ্য সামগ্ৰী লাগে সেইখিনিও যোগান দিব পৰা নাই বুলি ইয়াত তেখেতসকলে খুব উজা দিছে। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ সেয়া মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে যাতে নেকি আমাৰ শিক্ষক কৰ্মচাৰীসকলক অতি সোনকালে উদ্ধাৰ কৰে, বিশেষকৈ আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীসকলক অতি সোনকালে পদ পাৰিক্ষণ কৰি তেখেতসকলৰ সমস্যাটো যেন নাইকিয়া কৰে অসমৰ পৰা। যিহেতু মাননীয় মুখ্যমন্ত্ৰীয়ে যিদিনাই বিজেপি চৰকাৰ চৰকাৰলৈ আহিব, মানে যিদিনাই বিজেপি ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব সেইদিনাৰ আৰু প্ৰায় তেখেতসকলৰ কথা দিছিলে যে বেঞ্চাৰ স্কুলৰ সকলোবিলাক সমস্যা সমাধান কৰি দিয়া হ'ব আৰু বেঞ্চাৰ প্ৰতিটো বেঞ্চাৰ স্কুলক পদ পাৰিক্ষণ কৰা হ'ব বুলি তেখেতসকলে কথা দিছিলে। কিন্তু আজি পৰ্যন্ত তেখেতসকলে সেইখিনি কৰিবলৈ সক্ষম নহ'ল আৰু সেইবাবেই আমাৰ মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীগৰাকীক এই আমাৰ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই তেখেতসকলক মিছলি আখ্যা প্ৰদান কৰিছে। আৰু ইয়াৰ পাছত লিখিছে যে বাৰম্বাৰ পাৰিক্ষণৰ প্ৰতিশ্ৰুতি দিও আজি পৰ্যন্ত সেই বেঞ্চাৰ শিক্ষক কৰ্মচাৰীসকলৰ সমস্যাখিনি সমাধান কৰিবলৈ সক্ষম নহ'ল আৰু সেইবাবে আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই কঠোৰভাৱে আমাৰ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীগৰাকীক সমালোচনা কৰিছে। আৰু সেই মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক আমাৰ ফালৰ পৰা অনুৰোধ কৰিম, আপোনালোকে অতি সোনকালে আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীসকলক উদ্ধাৰ কৰে আৰু তেখেতসকলৰ ফটবিলাক পদ প্ৰভেঞ্চিয়েলাইজ কৰি তেখেতসকলৰ যিখিনি আৰ্থিক অনাটন সেইখিনি তেখেতসকলক সাহস প্ৰদান কৰে। যিহেতু তেখেতসকলক যদি তেখেতসকলৰ ফটবিলাক পদ প্ৰভেঞ্চিয়েলাইজ কৰে তেনেহ'লে নিশ্চয়কৈ তেখেতসকলৰ আৰ্থিক অৱস্থাবিলাক সবল হ'ব। আৰু সেই আশা কৰি মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীগৰাকীক আমাৰ বেঞ্চাৰ শিক্ষক কৰ্মচাৰী বাৰম্বাৰকৈ অনুৰোধ কৰি আহিছে আৰু সেই আমাৰ ফালৰ পৰা মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক অনুৰোধ কৰি আপোনালোকে আমাৰ বেঞ্চাৰ স্কুলৰ শিক্ষকৰ সমস্যাখিনি অতি সোনকালে সমাধান কৰক সেই আশা কৰিছোঁ। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। প্ৰতিজন অন বেঞ্চাৰ শিক্ষক কৰ্মচাৰীকে অনুৰোধ কৰিম যাতে নেকি আপোনালোকে মোৰ চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাৰিছে, সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু প্ৰতিজন বেঞ্চাৰ শিক্ষক কৰ্মচাৰী যাতে নেকি সেইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। নমস্কাৰ, জয় অসম।